I'm feeling high. মই জাষ্ট গাটো ধুই পেলাই আহিছোঁ। একো লাভ নাই, পিছে গা ধোৱা নোধোৱা একেই হৈছে। যি গৰম পৰিছে আজি, আকৌ সন্ধিয়া ধুবই লাগিব। 2-3 টাইমছ ধুবলগীয়া হৈছে এইকেইদিন, ইমানেই গৰম সেইটো কাৰণে। আৰু এয়া জাষ্ট গাটো ধুই পেলাই আহিছোঁ, চুলিখিনি তিতিয়ে আছে। আৰু এতিয়া মই জাষ্ট আহি পাইছোঁ, আৰু আহিলে কুৰিয়াৰ বয় এজন আৰু মোলৈ ফোন কৰিছে। অনলাইনৰ পৰা মই দিছিলোঁ অৰ্ডাৰ, ছ' আহিলে এতিয়া। আৰু বস্তুটো মই লগালগ ল'লোঁ, লৈ পেলাই কিন্তু মই লগালগ হাতখনো চেনিটাইজাৰ কৰিলোঁ। আৰু যিটো মোৰ পেকেট আহিছিলে সেইটো মই চেনিটাইজাৰ কৰি ৰ'দত অকণমান দেৰি ৰাখিলোঁ, আৰু তাৰপাছতহে ভিতৰলৈ আনিছোঁ। আপোনালোকেও যদি তেনেকৈ অনলাইনৰ পৰা কিবা বস্তু আনিছে, তেতিয়াহ'লে আপোনালোকে চেনিটাইজাৰ কৰি ল'ব, তেতিয়াহে চুব। আৰু ভাবিলোঁ মই আপোনালোকক নেদেখাওঁ বুলিয়ে ভাবিছিলোঁ, মানে মই একচুৱেলি পাহৰি থাকিলোঁ। ছ' সেইটো কাৰণে খুলি দিলোঁ পেকেটটো, আৰু এতিয়া মনত পৰিছে যে আপোনালোককো দেখাই দিওঁ। এইটো একদম ঘৰৰ বস্তু হয়, চবেই ইউজ কৰে আৰু চবৰে এইটো ইম্পৰ্টেঞ্চেই হয়। আৰু এখন হয় বেডশ্বীট হয়, এখন ছিংগল হয় বেডশ্বীটখন, আৰু কমতে পালোঁ সেইটো কাৰণে মই অফাৰত আছিলে, সেইটো কাৰণে মই এখন অৰ্ডাৰ দি দিলোঁ। আৰু ভাবিলোঁ আপোনালোককো দেখাই দিওঁ বুলি। এয়া মই পাৰিলে দেখাম বাৰু, ভাল লাগিছে কিন্তু, মোৰ ভাল লাগিছে কিন্তু, আৰু বস্তুটো কোৱালিটিটো ভাল হয়, ভাল লাগিছে। ছ' এইটোৱে আনিলোঁ মই অনলাইনৰ পৰা, ছ' আপোনালোকক দেখাওঁ বুলি ভাবিলোঁ। আৰু আপোনালোকেও কোনোবাই আনিব পাৰিব, সেইটো চবৰে ঘৰত চবৰে দৰকাৰ হয়। আৰু সেয়াই, ছ' মই এতিয়া ভাত খাই আহোঁগৈ, আৰু তাৰপাছতে আজি কিবা এটা বনাম বুলি ভাবিছোঁ, আৰু আপোনালোককো দেখাম কি বনাওঁ। ছ' তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো শেষৰলৈকে। গাইজ, মই অথনি ভাত চাত খাই মেলি শুই গ'লোঁ, আৰু উঠি পেলাই চাহকাপ খালোঁ, আৰু গৈছিলোঁ বজাৰফালে। বজাৰফালে মানে মোৰ বস্তু দুটামান আনিবলৈ আছিলে, সেইবাবে গৈছিলোঁ। আৰু যাওঁতে মাও ক'লে পাকঘৰৰ কিবা কিবি নাই, পাচলি পিচলি বিস্কুট চিস্কুট শেষ হৈ গ'ল, লৈ আহিব বুলি ক'লে। ছ' সেইখিনিও লগতে লৈ আহিলোঁ, সেইবোৰে আছিলে, বেলেগ একো শ্বপিং কৰা নাই বাৰু। সেইখিনিকে লৈ মেলি আহিলোঁ, আৰু মোৰ দুটামান বস্তু আনিবলগীয়া আছিলে। মানে মই আপোনালোকক আগৰ ভিডিঅ'বোৰ দেখাইছোঁ যে মই লগৰ এজনী ঘৰলৈ গৈছিলোঁ কেক শিকিবলৈ, আইচিং কৰা কেক। আৰু তেতিয়াৰ পৰা মই শিকাৰ পৰা ঘৰলৈ অহা পাছত মই ট্ৰাই কৰা নাই আজিলৈকে। ছ' ভাবিলোঁ মোৰ ওচৰত যিখিনি হুইপ ক্ৰীম বনাবলৈ যিখিনি বস্তু দৰকাৰ, সেইখিনি অকণমান অকণমান কিনি আনোগৈ বুলি ভাবিলোঁ। ছ' ব্লেণ্ডাৰটো মোৰ ওচৰত নাই, আৰু মই গোটেইখন বিচাৰিলোঁ, বাট ব্লেণ্ডাৰটো মই নেপালোঁ। আৰু অনলাইনতো এতিয়া এভেইলেবল নহয় ব্লেণ্ডাৰটো। ছ' ভাবিলোঁ উইক্স দিয়ে এতিয়া মাৰি পেলাই কাম চলাম এনেকৈ বুলি ভাবিছোঁ। আৰু তাৰ কাৰণে মই হুইপ ক্ৰীম আৰু ফুড কালাৰ, তেনেকুৱা ফ্লেভাৰ, এনেকুৱা কিবা কিবি পাইপিং বেগ, নজেলছ, সেইবোৰ কিবা কিবি মই আনিলোঁ। আৰু দেখাম বাৰু মই কি আনিলোঁ, চব চাই থাকিব তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে। আৰু এতিয়া মই আপোনালোকে চাই থাকক, আৰু মই যাওঁ এতিয়া কাপোৰযোৰ সলাই লওঁগৈ, চেঞ্জ কৰি লওঁ, আৰু তাৰপিছত ভাবিছোঁ এটা ৰেচিপি আজি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি। আপোনালোকৰ ভাল হ'ব, কাৰণ ৰেচিপিটো যিটো বনাম সেইটো কিন্তু সৰু ল'ৰা ছোৱালীয়ে খাই বৰ ভাল পাব খাই। ছ' চাই থাকিব তেতিয়াহ'লে মোৰ ভিডিঅ'টো শেষলৈকে, আৰু শেষত খালি জনাবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিলে। আৰু এটা কথা, মই ৱেব ক্ৰীমটো যে আনিছোঁ, মই ঘৰত ট্ৰাই কৰিম আৰু নিশ্চয় আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। তেতিয়ালৈ ভিডিঅ'বোৰ মোৰ চাই থাকিব লাগিব, আৰু তাৰ কাৰণে ভিডিঅ'টো মোৰ ছাবস্ক্ৰাইব কৰিব লাগিব। ছ' তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো, আৰু তেতিয়া মোৰ আনিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব পাৰিব। ঠিক আছে, তেতিয়াহ'লে ব'লক এতিয়া দেখাই লওঁ কি আনিলোঁ বজাৰ কৰি। চ' চিমলা আৰু কচৰি, আৰু ইয়াত আছে পাচলি কিবা কিবি, কুন্দুৰি আনিছোঁ, কচু আনিছোঁ এইবোৰ, আৰু ইয়াত আছে বিস্কুট, আৰু এয়া ডাইজেষ্টিভ বিস্কুট হয়, মই খাবলৈ আনো, আৰু এয়া এইবোৰ গাখীৰৰ পিঠি, এইবোৰ কিবা কিবি ধেৰ বিস্কুট আনিছোঁ। আৰু ইয়াতো আছে
पेकेट आनी पाइपिंग बेगर सो सीखे এইখিনি একো দেখাবলগীয়া বস্তু নহয় কিন্তু আপোনালোকৰ লগত সব শেয়ার কৰো যেতিয়া এইখিনিও দেখাই দিছো আহক এতিয়া মই যাও পাকঘৰ আৰু আপোনালোকক ৰেচিপিটো শেয়ার কৰিম ভাবিছিল সো ইয়াৰ কাৰণে মই লৈছো মধৰি আৰু মধৰখিনি কাটি লৈছো মধৰিখিনি অকমান বেছি পকা হয় একেবাৰে বেছি পকাও নলব নহলে পকিয়া হৈ যায় আৰু মই এইখিনি গুটে মধৰিখিনি প্ৰেছাৰ কুকাৰ এটা ঢালি ললো আৰু ইয়াতে পানী দিছো একাপমান জোখৰ আৰু এতিয়া মই ঢাকনাখন লগাই দুটা হুইচেল মাৰিবলৈ দিম দুটা হুইচেল মৰা হৈ গ'ল আৰু এইখিনি হৈ গ'ল পৰা ধুনীয়াকৈ সিজি গ'ল আৰু ইয়াতে মই মেচাৰ এডাল লৈ পেলাই মেছ কৰিবলৈ কাৰণে অকণমান হেঁচি হেঁচি দিম যাতে গোটেইখিনি পানীৰ লগত মিহলি যায় আপোনালোকৰ মেচাৰ নাথাকিলে আপোনালোকে চামুচিও কৰিব পাৰিব সেইটো কোনো কথা নাই এইখিনি মই ভালকৈ এনেকৈ পানীখিনিৰ লগত পূৰা গুড়া কৰি মিহলাই লৈছোঁ আৰু হৈ গ'ল এইখিনি আৰু এতিয়া মই এটা বাউল লৈছোঁ আৰু ইয়াতে এতিয়া মই কাপোৰ এখন লৈ লৈছোঁ আৰু কাপোৰখনতে মই এতিয়া গোটেই মধুৰিখিনি ইয়াতে ঢালি দিম যাতে ৰসখিনি নিগৰি যায় আৰু মধুৰি যিখিনি অংশ আছে সেইখিনি থাকি যায় কাপোৰখনতে এয়া চাওক মই এনেকৈ কৰি লৈছোঁ আৰু গোটেই পানীটো ওলাই গৈছে আৰু এইখিনি মই এতিয়া ভালকৈ এনেকৈ হেঁচা মাৰি পেলাই গোটেই পানীটো ওলাই ল'বলৈ দিম আৰু মই এনেকৈ অকণমান অকণমান চেপি দিছোঁ যাতে গোটেই পানীখিনি ওলাই যায় এয়া দেখিছে মই গোটেই চেপি উলিয়াই ল'লোঁ আৰু ইয়াতে এতিয়া মই কেৰাহী এখন পাতি লৈ গৰম হ'বলৈ দিলোঁ আৰু ইয়াতে মই পানীখিনি ঢালি দিছোঁ যিখিনি মধুৰি ৰসৰ পানী আছিলে সেইখিনি মই ইয়াত ঢালি দিছোঁ আৰু একদম হাই ফ্লেমত ৰাখিব গেছটো আৰু উতলা আহিবলৈ দিব আৰু ইয়াতে এতিয়া মই একদম ডাঙৰ চামুচেৰে চেনি দিছোঁ ইয়াত মই তিনি চামুচ দিছোঁ কিন্তু পিছত আৰু এচামুচ দিবলগীয়া হ'ল মই চাৰি চামুচ চেনি দিছোঁ একদম ডাঙৰ ডাঙৰ চামুচেৰে আৰু গোটেইখিনি এতিয়া ভালকৈ লৰাই লৈ মাজে মাজে এনেকৈ লৰাই থাকিব আৰু হাই ফ্লেমতে গেছটো ৰাখিব আৰু ইয়াত এতিয়া মই দিছোঁ আধা চামুচমান ভিনেগাৰ দি দিছোঁ আৰু ভিনেগাৰটো দিয়া হৈছে এইটো কাৰণে যাতে বেয়া নহয় আপোনালোকে ইয়াৰ সলনি নেমু ৰসো দিব পাৰিব যদি ভিনেগাৰ নাই আৰু ইয়াতে মই ফুড কালাৰ দিছোঁ অকণমান গ্ৰীণ কালাৰ দিছোঁ আপোনালোকৰ যি আছে যি কালাৰ আছে ৰেড অৰেঞ্জ যি আছে দিব পাৰে আৰু নিদিলেও কোনো কথা নাই এইটো সম্পূৰ্ণ অপশ্যনেল হয় আৰু দেখিছে পানীখিনি অকণমান কমি আহিছে পানীখিনি একেবাৰে চাৰিভাগৰ এভাগ হ'বগৈ লাগিব তেতিয়াহে জেলি নিচিনা হ'ব আৰু মই গেছটো একদম হাই ফ্লেমতে ৰাখি থৈছোঁ মই কমাই দিয়া নাই এনেকৈ থৈ দিব তেতিয়াহে পানীখিনি শুকাব আৰু এয়া চাওক চাৰিভাগৰ এভাগ হৈ গ'ল আৰু ডাঠ হৈ পৰিলে আপোনাৰ দেখোঁতেই গম পাইছে একদম ডাঠ হৈ গৈছে আৰু এইখিনি একেবাৰে ঠাণ্ডা হৈ গ'লে একেবাৰে জেলি নিচিনা ডাঠ হৈ যাব চ' হৈ গ'ল এইখিনি আৰু ইয়াতে মই এটা লং ভাঙি পেলাই ওপৰতে দি দিছোঁ অকণমান গোন্ধটো আহিব বুলি ফ্লেভাৰটো অকণমান লঙৰ আহিলে ভাল লাগিব সেইবুলি মই এটা অকল লং ভাঙি দিছোঁ মাত্ৰ এটা আৰু এইখিনি হৈ গ'ল আৰু মই এতিয়া চিচাৰ বটল এটা চাফা কৰি পেলাই একদম শুকুৱাই লৈছোঁ মন কৰিব যাতে অকণমানো পানী থাকিবলগীয়া নহয় নহ'লে কিন্তু জেলিখিনি অতি সোনকালে বেয়া হৈ যাব আৰু গৰমে গৰমে মই চিচাৰ বটলটো ঢালি দিছোঁ আৰু এনেকৈ মই এতিয়া ঢালি পেলাই থৈ দিম পাঁচ ছঘণ্টামান থৈ দিয়াৰ পিছত ঠাণ্ডা হৈ যাব তেতিয়া আপোনালোকে গম পাব যে এইখিনি একদম টান হৈ পৰিছে আৰু তেতিয়া আপোনালোকে চামুচ দি উলিয়াই পেলাই ব্ৰেডৰ লগত ৰুটিৰ লগত যিহৰ লগতে মন যায় খাব পাৰিব আপোনালোকৰ ল'ৰা ছোৱালীকো খুৱাব পাৰিব চ' আজিলৈ ইমানেই আছিলে ভিডিঅ'টো কেনেকুৱা লাগিলে ভিডিঅ'টো জনাবলৈ একেবাৰে বিচাৰিছোঁ
পিছলে না পাহৰিব আৰু যদি ভাল লাগিলে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব নেক্সট ভিডিঅটালৈ আকৌ আহিম আজিলৈ বাই বাই